মহাৰাষ্ট্ৰৰ গোৱাত 1 মে'ৰ পৰা 4 মে'লৈ অনুষ্ঠিত হ'বলগীয়া ৰাষ্ট্ৰীয় পৰ্যায়ৰ ইণ্ডিয়ান নেভি অপেন উইণ্ডচাৰ্ফিং অৰ্থাৎ পাল তোলা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব অসমৰ সৰুপথাৰৰ নগাজৰি গাঁৱৰ নিশামণি বৰাই। অলিম্পিক বিজয়ী লাভলীনা বৰগোহাঁইৰ পিছত এইগৰাকী সৰুপথাৰৰ জীয়ৰী উজলিছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত। জলকুঁৱৰীৰ ৰূপত জিলিকিছে সৰুপথাৰৰ নগাজৰি গাঁৱৰ নিশামণি বৰা। ইতিমধ্যে কেৰালাত অনুষ্ঠিত হৈ যোৱা বেপুৰ আন্তঃৰাষ্ট্ৰীয় ৱাটাৰ ফেষ্টিভেলত ব্ৰঞ্জৰ পদক লাভ কৰি সৰুপথাৰৰ লগতে অসমৰ নাম জিলিকাবলৈ সক্ষম হৈছে নিশামণিয়ে। উইণ্ডচাৰ্ফিং অৰ্থাৎ পাল তোলা খেলত অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমগৰাকী মহিলা ছেইলৰ হিচাপে পৰিগণিত হৈছে সৰুপথাৰৰ নিশামণি বৰা। 2023 চনৰ 26 ডিচেম্বৰৰ পৰা কেৰালাত 4 দিনীয়াকৈ অনুষ্ঠিত হোৱা বেপুৰ আন্তঃৰাষ্ট্ৰীয় ৱাটাৰ ফেষ্টিভেলত অংশগ্ৰহণ কৰিছিল নিশামণিয়ে। উইণ্ডচাৰ্ফিং খেলৰ মিক্সড শাখাৰ বহুকেইগৰাকী আন্তঃৰাষ্ট্ৰীয় খেলুৱৈক পিছ পেলাই অসমৰ নিশামণিয়ে লাভ কৰিছিল ব্ৰঞ্জৰ পদক। উইণ্ডচাৰ্ফিং খেলবিধ এছিয়ান গেমছ আৰু অলিম্পিকতো অন্তৰ্ভুক্ত। নিশামণিৰ পৰৱৰ্তী লক্ষ্য হৈছে 2026ৰ এছিয়ান গেমছ। পৰৱৰ্তী পৰ্যায়ত অলিম্পিক খেলৰ সপোন বান্ধিছে নিশামণিয়ে। উল্লেখযোগ্য যে 2023 চনৰ এপ্ৰিলৰ পৰা মেঘালয়ৰ উমিয়াম হ্ৰদত প্ৰথমবাৰৰ বাবে উইণ্ডচাৰ্ফিং খেলৰ প্ৰশিক্ষণ লৈছিল নিশামণিয়ে। ইয়াৰ পিছত মাত্ৰ কেইদিনমানৰ প্ৰশিক্ষণৰ অন্তত অসম চৰকাৰে নৱেম্বৰত দীপৰ বিলত প্ৰথমবাৰলৈ পৰীক্ষামূলকভাৱে অনুষ্ঠিত কৰা ৰাইজিং ছান ৱাটাৰ ফেষ্টিভেল ৰিভিজিটিং শৰাইঘাট ছেইলিং প্ৰতিযোগিতাত স্বৰ্ণ পদক জয় কৰি উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমগৰাকী ছেইলৰ হিচাপে ইতিহাস ৰচিবলৈ সক্ষম হৈছিল নিশামণি বৰা। সৰুপথাৰ গোলাঘাট জিলাৰ নিশামণি বৰা। মই বৰ্তমান INWTC গোৱা আৰবেন ছিট আছোঁ, ইণ্ডিয়ান নেভি ৱাটাৰমেনশ্বিপ ট্ৰেইনিং চেণ্টাৰ। অহাকালিলৈ পৰা 4 দিনীয়া কাৰ্যসূচীৰে মোৰ প্ৰতিযোগিতা আৰম্ভ হ'ব। আশা কৰিছোঁ মই মোৰ 100% এনাৰ্জেটিক পাৰফৰ্মেঞ্চ দি মই সৰুপথাৰৰ বাবে এটা সোণালী খবৰ লৈ যাব পাৰোঁ। সৰুপথাৰৰ পৰা দেৱাশীষ গৌতম, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।